সুপ্রভাত মহাশয়, মাননীয় প্রধানমন্ত্রী মহোদয়, মোৰ নাম রূপেশ কাশ্যপ। মই ছত্তিশগড়ৰ বাস্তাৰ জিলাৰ জভাৰ স্বামী আত্মাৰাম গভৰ্ণমেণ্ট ইংলিছ মিডিয়াম স্কুলৰ নবম শ্ৰেণীৰ ছাত্ৰ। পৰীক্ষাত নকলৰ দৰে অপকৰ্মৰ পৰা কেনেকৈ হাত সাৰিব পৰা যায় এই বিষয়ে আপোনাৰ পৰামৰ্শ বিচাৰিছোঁ। ধন্যবাদ মহাশয়। ছত্তিশগড়, ছাৰ, মাই কোৱেশ্যন ইজ হাউ কেন আই এভয়েড আনফেয়াৰ মেন্স ইন এক্সামছ? থেংক ইউ ছাৰ। থেংক ইউ রূপেশ। ধন্যবাদ রূপেশ। মাননীয় প্রধানমন্ত্রী মহোদয়, উড়িষ্যার ঐতিহ্যনগরী আধ্যাত্মিক রাজধানী, রথযাত্রা আর সুন্দর সাগর পারর জগৎ প্রসিদ্ধ পুরীর তন্ময় বিশ্বালে একে ধরনের একটা প্রসঙ্গত আপনার পরামর্শ বিচারিছে। তন্ময়, অনুগ্রহ করে তোমার প্রশ্নটা সোধা। মাননীয় প্রধানমন্ত্রী মহোদয় নমস্কাৰ, মোৰ নাম তন্ময় বিশ্বাল। মই উড়িষ্যাৰ কোণার্ক পুরীৰ জবাহৰ নবোদয় বিদ্যালয়ৰ এগৰাকী ছাত্ৰ। মই আপোনাক সুধিব খুজিছোঁ কেনেকৈ আমি ছাত্ৰসকলৰ মাজৰ পৰা পৰীক্ষাত নকলৰ দুষ্কৃতি আঁতৰাব পাৰিম। ধন্যবাদ মহাশয়। মাননীয় প্রধানমন্ত্রী মহোদয়, রূপেশ আর তন্ময়ে পরীক্ষাত অনুচিত সাধন সমূহৰ পৰা কেনেকৈ বাছিব পৰা যায় এই বিষয়ত আপোনাৰ পৰা মার্গদর্শন বিচাৰিছে শ্রদ্ধেয় প্রধানমন্ত্রী মহোদয়। মুঝে খুশি হুই কি হামারে বিদ্যার্থীয়ো কো ভি ইয়ে লাগ রাহা হ্যায় কি। মই সুখী যে আমাৰ ছাত্ৰ-ছাত্ৰী সকলেও উপলব্ধি কৰিছে যে পৰীক্ষাত যিবোৰ ভুল প্ৰথা অৱলম্বন কৰে, অপকৰ্মত লিপ্ত হয়, সেইবোৰৰ পৰা পৰিত্ৰাণ পোৱাৰ বাবে উপায় বিচাৰি উলিয়াব লাগে। বিশেষকৈ যিসকল কঠোৰ পৰিশ্ৰমী ছাত্ৰ তেওঁলোকে নিশ্চিতভাৱে চিন্তিত যে মই ইমান কষ্ট কৰোঁ আৰু তেওঁলোকে নকল কৰি গাড়ী চলায়। আগতেও মানুহে হয়তো চুরি করেছিল, নকল করেছিল, কিন্তু তেওঁলোকে নিশ্চয় গোপনে করেছিল। এতিয়াতো তেওঁলোকে গৌরবেরেই কব খোঁজে যে তেওঁলোকে তত্ত্বাবধায়কক মূর্খ সজাইছিল। মূল্যবোধৰ এই পৰিৱৰ্তন অতি বিপদজনক আৰু সেইবাবে আমি সকলোৱে সামাজিক সত্যৰ বিষয়ে চিন্তা কৰিব লাগিব। আন এটা অভিজ্ঞতাও হৈছে যে সেইসমূহ স্কুলৰ শিক্ষক বা টিউচন ক্লাছ চলোৱা তেনেকুৱা কিছুমান শিক্ষকেও অনুভৱ কৰে যে মোৰ ছাত্ৰজনে ভালকৈ পাছ আউট কৰিব লাগে, কাৰণ মইতো তেওঁলোকৰ মাক দেউতাকৰ পৰা টকা লৈছোঁ, আগতে কোচিং কৰিছিলোঁ, তেওঁলোকেও তেওঁলোকক গাইড কৰি দিয়ে, সহায় কৰি দিয়ে নকল কৰিবলৈ, নহয়নে বাৰু? তেনেকুৱা শিক্ষকো আছে নহয় জানো? যদি নাই তেন্তে কওকচোন। আৰু তাৰ বাবে দ্বিতীয়তে মই দেখিছোঁ যে কিছুমান ছাত্ৰ ছাত্ৰীয়ে পঢ়া শুনা কৰাত সময় নিদিয়ে, কিন্তু নকল কৰাৰ উপায় বিচাৰি উলিওৱাৰ ক্ষেত্ৰত অতি সৃষ্টিশীল। তাত ঘণ্টাৰ পিছত ঘণ্টা সময় কটাব, নকল এটা বনাব, তাৰ পিছত ইমান সৰু সৰু আখৰেৰে বনাব। কেতিয়াবা ভাবোঁ যে তেওঁলোকে নকল কৰাৰ সেই পদ্ধতিবোৰৰ কাৰণে, কৌশলবোৰৰ কাৰণে যিমান মগজু ব্যৱহাৰ কৰে, আৰু তেওঁলোকে খুবেই সৃষ্টিশীল হয় এই চুৰি কৰাসকল। ইয়াৰ পৰিৱৰ্তে তেওঁলোকে যদি সেইখিনি সময় একেখিনি সৃষ্টিশীলতা আৰু প্ৰতিভা শিকাত লগালেহেঁতেন, হয়তো তেওঁ ভাল কাম কৰিব পাৰিলেহেঁতেন। কোনোবাই তেওঁক পথ প্ৰদৰ্শন কৰিব লাগিছিল, কোনোবাই তেওঁক বুজাব লাগিছিল। দ্বিতীয়তে এই কথাটো বুজি লওঁ, এতিয়া জীৱন বহুত সলনি হৈছে, পৃথিৱীখন বহুত সলনি হৈছে, আৰু সেইবাবে এটা পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ অৰ্থ জীৱনত উত্তীৰ্ণ হোৱাটো সম্ভৱ নহয়। ডাঙৰীয়া, আজি আপোনালোকে সকলোৱে এটাৰ পিছত আনটো পৰীক্ষা দিবলগীয়া হয়, কিমান ঠাইত নকল কৰিব, আৰু সেইবাবে যিজনে নকল কৰে তেওঁ হয়তো এটা বা দুটা পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিব, কিন্তু জীৱনটো কেতিয়াও পাৰ কৰিব নোৱাৰে। নকল কৰি জীৱন গঢ়িব নোৱাৰি,
সম্ভৱ যে পৰীক্ষাৰ নম্বৰবোৰ ইফাল সিফালকৈ আনিব পাৰি, কিন্তু ক'ৰবাত প্ৰশ্নৰ সন্মুখীন হ'বলগীয়া হ'ব। আৰু সেইবাবে আমি এনে এটা পৰিৱেশ সৃষ্টি কৰিব লাগিব যে এটা পৰীক্ষাত আপুনি নকল কৰিলে উত্তীৰ্ণ হ'ল, কিন্তু পিছলৈ আপুনি হয়তো জীৱনত থমকি ৰৈ যাবলগীয়া হ'ব। দ্বিতীয়তে, কঠোৰ পৰিশ্ৰম কৰা সেইসকল ছাত্ৰ ছাত্ৰীক মই ক'ম যে আপোনালোকে কৰা কষ্টখিনি আপোনালোকৰ জীৱনলৈ ৰং আনিব। এনে কোনোবাই আপোনাতকৈ হয়তো 2-4 নম্বৰ বেছিকৈ ল'ব পাৰিব, কিন্তু ই আপোনাৰ জীৱনত কেতিয়াও বাধা হৈ দেখা দিব নোৱাৰে। যি শক্তি আপোনাৰ ভিতৰত আছে, সেই শক্তি আপোনাক আগুৱাই লৈ যাব। অনুগ্ৰহ কৰি, তেওঁ যিহেতু লাভৱান হৈছে, মোকো সেই বাটত চলিবলৈ দিয়ক। কেতিয়াও এই কাম নকৰিব, কেতিয়াও নকৰিব বন্ধু। পৰীক্ষা আহিব আৰু যাব, আমি কিন্তু জীৱনটো জীয়াই থাকিবই লাগিব। আমি জয়ী হৈ জীৱনটো জীয়াই থাকিব লাগিব, আৰু সেইবাবে আমি শ্বৰ্টকাটৰ দিশত যোৱা উচিত নহয়। আৰু জানেনে, আপুনি নিশ্চয় দেখিছে ৰেলৱে ষ্টেচনত য'ত ট্ৰেক থাকে, প্ৰতিটো ৰেল ষ্টেচনতে একোখন দলং থাকে, কিন্তু মানুহে দলঙেৰে যাবলৈ ভাল নাপায়, ট্ৰেক জঁপিয়াইহে যায়। কোনো কাৰণ নাথাকে, এনেই কেৱল মজা পোৱা যায়। তাত কিন্তু লিখা থাকে যে শ্বৰ্টকাটে আপোনাৰ জীৱনটোক চুটি কৰি পেলাব। সেইবাবে কোনোবাই যদি শ্বৰ্টকাটেৰে কিবা এটা কৰি ল'ব পাৰিছে, তাৰ বাবে আপুনি টেনচন লৈ নাথাকিব। ইয়াৰ পৰা নিজকে মুক্ত কৰি ৰাখক। আপুনি নিজৰ ওপৰত গুৰুত্ব দিয়ক, ভাল ফলাফল পাবই। ধন্যবাদ। और इसलिए हमें शॉर्टकट की तरफ नहीं जाना चाहिए। और आपने जानता है, रेलवे स्टेशन पर आपने देखा होगा, हर रेलवे स्टेशन पर पटरी जहाँ होती है ना, वहाँ ब्रिज होता है, तो हम लोग ब्रिज पर जाना पसंद नहीं करते, पटरी कूद करके जाते हैं। कोई कारण नहीं, ऐसे ही बस मजा आता है। तो वहाँ लिखा है, शॉर्टकट विल कट यू शॉर्ट। इसलिए कोई अगर शॉर्टकट से कुछ कर लेता होगा, आप उसके टेंशन को पालिए मत। आप अपने आप को उससे मुक्त रखिए, आप अपने पर फोकस कीजिए, आपको अच्छा परिणाम मिलेगा। धन्यवाद।